ব্রহ্মপুত্রৰ পানীটো দুদিন ধৰি বাঢ়ি আছে আজি ৰাতিপুৱাৰ পৰা আমাৰ 2 নম্বৰ বৰগলি আৰু 3 নম্বৰ বৰগলিত সোমাই আছে তো প্ৰায় মানুহৰ ঘৰতে পানী উঠিছে লাহে লাহে আৰু এনেকে কন্ডিশন দেখি আমি লগে লগে প্ৰশাসনৰ লগত যোগাযোগ কৰো আৰু তেখেতসকল আহি বুজলৈ গৈছে আৰু মানুহখিনিৰ মানে নিৰাপদ জায়গাত থাকিবৰ কাৰণে আমি শিবিৰৰ কথাটো কৈছিলোঁ ৰাইজৰ লগত আলোচনা কৰিছিলোঁ কিন্তু তেখেতসকলে মানে মাঠৰ বৰ্তমান মাঠৰ ওপৰতে থাকি আছে আৰু এনেকে যদি পানী বাঢ়ি থাকে তেতিয়াহলে হয়তো এতকে আৰু বিয়া পৰিবেশ হ'ব আৰু বানপানী একদম হুমকালে পৰা হৈছে আজি পোৱা পাই হ্যাঁ মানুহবিলাক কৰিছে কেনেকৈ আছে মানুহবিলাক ঘৰত নাই উনফালে গৈছে পানী সোমাই আছে সেইটো ঘৰ এইটো ঘৰখিনি ভাঙি গ'ল লৈ গ'ল নদীয়ে ভাঙি গ'ল বা বানপানী হৈ গ'ল এতিয়া বহুত হাহা কৰি আছে আৰু মই এতিয়া অৱস্থা হৈ আছে আৰু অক্ষম ৰাতি মতভেদ থাকোঁ এতিয়া মোৰ থাকিবলৈ জেগা নাই বা হাহাকাৰ হৈছে বা খাবলৈ নাই একো নাই আৰু মানুহ দূৰত অৱস্থাখিনি হৈ আছে পানী বাঢ়ি আছে আৰু ব্ৰহ্মপুত্ৰৰ পানীখিনি সোমাই আমাৰ গাঁওখন একদম তল কৰি আছে আৰু ঘৰ দ্বাৰ একদম ভাঙি ছিঙি একদম তছ নছ কৰি দিছে আৰু আমি মাথাউৰিত এতিয়া থাকি আছোঁ আৰু ৰিলিফ কিবা কিবি দিব লাগে চৰকাৰে পানী বাঢ়ি আছে নদী পানী সোমাই আছে গাঁও ডুবি যাব এনেকুৱা হৈ আছে গোটেই গাঁওখন সোমাই ডুবি যাব এনেকুৱা হৈ আছে ইলেকট্রনিক